নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ চাৰিটা সাবজেক্টত কি হ'ব 45 নম্বৰৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব তাৰ উপৰি তোমালোকৰ বাকি যিকেইটা সাবজেক্ট থাকিব সেই সাবজেক্ট কেইটাৰো 1 নম্বৰীয়া প্ৰশ্ন আহিব কিন্তু এই চাৰিটা সাবজেক্টত 45টা 1 নম্বৰীয়া প্ৰশ্ন আহিব এই কথাখিনি কৈ দিয়া হৈছে আৰু অসমীয়া জিওগ্ৰাফি এডভান্স এইবিলাকতো 1 নম্বৰীয়া প্ৰশ্ন আহিব এতিয়া তোমালোকৰ যে 1 নম্বৰীয়া প্ৰশ্নবিলাক আহিব 1 নম্বৰীয়া প্ৰশ্নবিলাকক দুটা ভাগত ভাগ কৰা হৈছে ইতিমধ্যে তোমালোকে জানা MCQ আৰু VSA MCQ মানে হৈছে মাল্টিপল চয়েস কোৱেশ্চন আৰু VSA মানে হৈছে ভেৰি শৰ্ট এনসাৰ টাইপ কোৱেশ্চন এতিয়া এই যে 45টা তোমালোকৰ এই 1 নম্বৰীয়া প্ৰশ্ন আহিব MCQ আৰু VSA ভেৰি শৰ্ট এনসাৰ এই প্ৰশ্ন কেইটাৰ উত্তৰ তোমালোকে কেনেকুৱা ধৰণে বহিত কৰিব লাগিব মই তোমালোকক ইয়াৰ আগৰ এটি ভিডিঅত প্ৰেক্টিকৰ পৰীক্ষাৰ বহিটো কেনেকুৱা হ'ব সেই কথাখিনি কৈছিলো তোমালোকে যদি এই ভিডিঅটো চোৱা নাই এই ভিডিঅটো চাবা এই ভিডিঅটোত মেট্ৰিকৰ পৰীক্ষা বহিটো কেনেকুৱা হয় এই তাকলৈ মই ডিটেইলছ বৰ্ণনা কৰিছো অসমীয়াৰ কেনেকুৱা হ'ব অংকৰ কেনেকুৱা হ'ব ইংৰাজীৰ কেনেকুৱা হ'ব গোটেইখিনি কথা কৈছো এতিয়া তোমালোকৰ ভেৰি শৰ্ট এনসাৰ আৰু MCQৰ কোৱেশ্চন কেনেকুৱা ধৰণে লিখিব লাগিব আৰু যি কোনো এটা প্ৰশ্ন লিখাৰ আগতে প্ৰশ্নৰ নাম্বাৰটো কেনেকুৱা ধৰণে লিখিব লাগিব সেই কথাখিনি আজি ভিডিঅটোৰ জৰিয়তে কম কাৰণ প্ৰশ্ন নাম্বাৰে আমাৰ নম্বৰ পোৱাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰে কাৰণ তোমাৰ বহিটো যিজন ব্যক্তিয়ে চাব সেই ব্যক্তিজনে তোমাক নম্বৰ দিবৰ কাৰণে বাধ্য হ'ব লাগিব আৰু বাধ্যটো কোনে কৰাব লাগিব তুমি নিজে বাধ্য কৰাব লাগিব যে কি স্যাৰ বা বাইদেউজনে যিজনে তোমাৰ বহিটো নাচায় কিয় তেওঁ যাতে তোমাক নম্বৰ দিবৰ কাৰণে বাধ্য হয় আৰু নম্বৰ দিবৰ কাৰণে বাধ্য তেতিয়া হ'ব যেতিয়া তুমি পুংখানুপুংখভাৱে স্পষ্টকৈ কিছু কথা লিখিব পাৰিবা আৰু ভাল লগা হ'ব আৰু পৰিপাটি হ'ব আহাচোন অবজেক্টিভ টাইপ কোৱেশ্চন অৰ্থাৎ মাল্টিপল চয়েস আৰু VSA ভেৰি শৰ্ট এনসাৰ টাইপ কোৱেশ্চন কিটা কেনেকুৱা ধৰণে কৰিব লাগিব ওপৰত নাম্বাৰটো কেনেকুৱা ধৰণে লিখিব লাগিব এই আটাইখিনি কথা জানিবৰ কাৰণে চেষ্টা কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল প্ৰথমতে মই তোমালোকক কেনেকুৱা ধৰণে এটি প্ৰশ্ন আৰম্ভ কৰাৰ আগতে প্ৰশ্ন নাম্বাৰটো লিখিব লাগে সেই কথাটো ক'ব কাৰণে চেষ্টা কৰিম অৰ্থাৎ তুমি 10 নম্বৰ প্ৰশ্নটো উত্তৰ কৰিবা 10 নম্বৰ প্ৰশ্নটো কেনেকুৱা ধৰণে সেই নম্বৰটো কেনেকুৱা ধৰণে লিখিব লাগে প্ৰশ্ন নম্বৰটো সেইটো প্ৰথমতে দেখুৱাবৰ কাৰণে চেষ্টা কৰিম অতি জৰুৰী কাৰণ প্ৰশ্ন নম্বৰটো শুদ্ধকৈ আৰু ভালকৈ লিখিলে যিজন পৰীক্ষকে তোমাৰ বহিটো চাব তোমাক নম্বৰ ভালকৈ দিব বিচাৰিব এতিয়া চোৱা এনেকুৱা ধৰণে তোমালোকে এইটো লিখিবা এনসাৰ কুৱেশ্চন নাম্বাৰ 1 যদি ইংৰাজীত হয় তোমালোকে কেনেকুৱা ধৰণে লিখিবা এনসাৰ কুৱেশ্চন নাম্বাৰ 1 যদি ইংৰাজীত হয় অসমীয়াটো মই তোমালোকক দিবৰ কাৰণে চেষ্টা কৰিম অৰ্থাৎ প্ৰশ্ন নম্বৰ 1 লিখি তুমি মই যেনেকুৱা ধৰণে দিছো এটা দুটা ফুট দিলা আৰু তলত দুডাল আঁচ টানি দিলা কাৰণ এই এটা সিস্টেমৰ কথা আছে বৰ ধুনিয়াকে তুমি এনসাৰ কুৱেশ্চন নাম্বাৰ 1 বুলি লিখিলা লিখি তলত দুডাল আঁচ টানি দিলা হল এতিয়া আঁচ টানি দিয়াৰ পিছত ধৰা হল 1 নম্বৰ প্ৰশ্নটোৰ অধীনত যেহেতু তোমালোকৰ মাল্টিপল চয়েস কুৱেশ্চন থাকিব বা শৰ্ট এনসাৰ থাকিব 10টা প্ৰশ্ন আছে এটা 10টা প্ৰশ্নৰ ক্ষেত্ৰত প্ৰতিটো প্ৰশ্নৰ কাৰণে তোমালোকে পৃথকে এনসাৰ কুৱেশ্চন নাম্বাৰ 1 এনসাৰ কুৱেশ্চন নাম্বাৰ 1 তেনেকুৱা ধৰণে লিখিব নালাগে এবাৰ তোমালোকে এনসাৰ কুৱেশ্চন নাম্বাৰ 1 লিখিলা লিখাৰ পিছত তুমি কি কৰিবা তাতে ধৰা হল এনসাৰ কুৱেশ্চন নাম্বাৰ N F A B C এনেকুৱা ধৰণে আছে তোমালোকে এনেকুৱা ধৰণে A B C এনেকুৱা ধৰণে নাম্বাৰ দি লবা দি লৈ তাত কৈ গৰলে হল অৰ্থাৎ আমাৰ বহুত ছাত্ৰ ছাত্ৰীয়ে ভুল কৰে প্ৰত্যেকবাৰে এনসাৰ কুৱেশ্চন নাম্বাৰ 1A এনসাৰ কুৱেশ্চন নাম্বাৰ 1B এনসাৰ কুৱেশ্চন নাম্বাৰ 1C তেনেকুৱা ধৰণে লিখে তেনেকুৱা ধৰণে কিন্তু লিখিব নালাগে সেইটো তোমালোকে লিখিলে টাইমো তোমালোকৰ কনজিউম মানে টাইমো তোমালোকৰ লছ হ'ব আৰু পৰীক্ষকেও বহিটো চাই তোমালোকক ভাল নাপাব গতিকে তোমালোকে কেনেকুৱা ধৰণে লিখিবা এনসাৰ কুৱেশ্চন নাম্বাৰ 1 বা এনসাৰ কুৱেশ্চন নাম্বাৰ যদি 2 হয় 2 10 হলে 10 যিমান নম্বৰে নহওক সেইটো লিখিলা লিখি তলত বৰ ধুনিয়া কৰি A লিখিলা A ৰ উত্তৰটো লিখিলা B লিখিলা B ৰ উত্তৰটো লিখিলা C লিখিলা C ৰ উত্তৰটো লিখিলা এইটো হৈছে এটা পদ্ধতি ইংৰাজীতে আকৌ আন এটা পদ্ধতিত এই প্ৰশ্নৰ নাম্বাৰটো লিখিব পাৰে সেইটো তোমালোকে চোৱা সেইটো লিখিব পাৰি 1 নাম্বাৰ কুৱেশ্চন এনসাৰ প্ৰথমতে আছিল এনসাৰ কুৱেশ্চন নাম্বাৰ 1 তেনেকুৱা ধৰণে লিখিব পাৰি তেনেকুৱা ধৰণে যদি নিলিখা তুমি কেনেকুৱা ধৰণে লিখিবা 1 নাম্বাৰ কুৱেশ্চন এনসাৰ এনেকুৱা ধৰণে লিখি তলত তুমি দুডাল আঁচ টানি দিলা আকৌ আগৰ দৰে A B আৰু C লিখিলা ধৰা হল তোমাৰ 1 নম্বৰ প্ৰশ্নটো আহিছে যে কি বংগ বিভাজন কিমান চনত হৈছিল
এনসাৰ কুৱেশ্যন নাম্বাৰ 1 নাম্বাৰ কুৱেশ্যন এনসাৰ বুলি দি ললা তাৰ এ টোৰ প্ৰশ্ন আহিছে যে কি বংগ বিভাজন কেতিয়া হৈছিল তাৰ ইয়াতে তুমি এ নম্বৰ লিখি দা এই যে কি বংগ বিভাজন 1905 চনত হৈছিল তাৰ পিছত বি নম্বৰ প্ৰশ্নটো আহিছে যে কি সাইমন কমিশনৰ সদস্য কেইজন আছিল সাইমন কমিশনৰ ক্ষেত্ৰত সদস্য 3 জন আছিল তুমি বি নম্বৰ প্ৰশ্নটোৰ ক্ষেত্ৰত এনসাৰ কুৱেশ্যন নাম্বাৰ এনসাৰ 1 নম্বৰ কুৱেশ্যন এনসাৰ বি বুলি লিখিব না লাগে অকল বি টো লিখিলে হল লিখা যে কি সাইমন কমিশনৰ সদস্যৰ সংখ্যা আছিল কিমানজন বলে 3 জন সি নম্বৰ প্ৰশ্নটো ধৰা হল তোমালোকৰ আহিছে যে কি ভাৰতবৰ্ষৰ স্বাধীনতা পোৱাৰ সময়ত ইংলেণ্ডত কোন দলৰ চৰকাৰ আছিল আমি সকলোৱে জানো শ্ৰমিক দলৰ চৰকাৰ আছিল তোমালোকে কি কৰিব না লাগে 1 নম্বৰ কুৱেশ্যন এনসাৰ সি বুলি লিখিব না লাগে অকল সি টো লিখিলে হল লিখা যে কি শ্ৰমিক দলৰ চৰকাৰ আছিল এনেকুৱা ধৰণে লিখিবা এতিয়া ধৰা হল তুমি ইংৰাজীত লিখিব বিচৰা নাই এইটো তুমি অসমীয়াত লিখিব বিচাৰিছা এতিয়া অসমীয়াত যদি লিখিব বিচৰা কেনেকুৱা ধৰণে লিখিব লাগিব হেতু মই তোমালোকক এবাৰ কৈ দিব কাৰণে চেষ্টা কৰিম ইয়াতে চোৱা তোমালোকৰ অসমীয়া যদি লিখিব বিচৰা তোমালোকে লিখিবা 1 নম্বৰ প্ৰশ্ন উত্তৰ অসমীয়াৰ ক্ষেত্ৰত কিন্তু এইটোতে লিখিব লাগিব ইয়াতকৈ বেলেগ লিখিলে তোমালোকৰ হুৱলা নহব তুমি কি লিখিবা 1 নম্বৰ প্ৰশ্ন উত্তৰ ইংৰাজীত যেনেকৈ লিখিছিলা এনসাৰ কুৱেশ্যন নাম্বাৰ 1 বা 1 নম্বৰ কুৱেশ্যন এনসাৰ অসমীয়াত লিখিবা তোমালোকে 1 নম্বৰ প্ৰশ্ন উত্তৰ লিখি তলত তুমি কি কৰা দুডাল আস্তানি দিয়া 1 নম্বৰ প্ৰশ্ন উত্তৰ বুলি লিখি তুমি দুডাল আস্তানি দিলা আজ কিন্তু দুডাল টানিবা তাৰ পিছত ইয়াৰ আগতে দেখুৱাৰ দৰে তোমালোকে কি কৰিবা তলত এ বি সি জি থাকে যদি এ বি সি থাকে এ বি সি দিবা তাত যদি ৰোমান 1 2 3 থাকে ৰোমান 1 2 3 দিবা তাত যদি থাকে বলে কি এই ক্যাপিটাল এ বি সি দিবা তাত যদি থাকে বলে আৰু বেলেগ কিবা যদি থাকে তুমি যেনেকুৱা নম্বৰ থাকে তেনেকুৱা নম্বৰ দিবা মাত্ৰ এই যে 20টা তোমালোকৰ অবজেক্টিভ টাইপৰ এই বলে ভেৰি শৰ্ট এনসাৰৰ কুৱেশ্যন আহিব 20টা কুৱেশ্যন লিখিবৰ কাৰণে 20 বাৰ এনসাৰ নম্বৰটো থাকি 1 নম্বৰ প্ৰশ্ন উত্তৰ বা 1 নম্বৰ কুৱেশ্যন এনসাৰ বা এনসাৰ কুৱেশ্যন নম্বৰ 1 টো লিখিব না লাগে এবাৰ লিখি তাত নাম্বাৰ কেইটা দি তোমালোকে উত্তৰ কৰি গলে হল এটা তোমালোকে নিশ্চয় এটা বহিত কেনেকুৱা ধৰণে প্ৰশ্নটো আৰম্ভ কৰাৰ আগতে প্ৰশ্ন নাম্বাৰটো লিখিব লাগিব সেই কথাটো গম পালা এতিয়া মই তোমালোকক যি অবজেক্টিভ টাইপৰ কুৱেশ্যন হ'ব সেই কুৱেশ্যন কেইটাৰ এনসাৰ কেনেকুৱা ধৰণে লিখিব লাগিব কাৰণ ইতিমধ্যে মই তোমালোকক বহিটো মেট্ৰিক পৰীক্ষাৰ বহি কেনেকুৱা হ'ব সেই কথাখিনি দেখুৱাইছিলো তোমালোকৰ এতিয়া মই এই মানে এইটো জৰিয়তে দেখুৱাম কেনেকুৱা ধৰণে তোমালোকে অবজেক্টিভ টাইপৰ কুৱেশ্যন কেইটা কৰিব লাগিব আহাচোন সেই কথাখিনি চাবৰ কাৰণে চেষ্টা কৰো ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ অবজেক্টিভ টাইপৰ যি কুৱেশ্যন আহিব অৰ্থাৎ MCQ আৰু ভেৰি শৰ্ট এনসাৰৰ যি কুৱেশ্যন আহিব তাৰ কাৰণে তোমালোকৰ পৰীক্ষাৰ যেটো বহিটোৰ প্ৰথম 5টা পেজ নম্বৰ 1 পেজ নম্বৰ 2 পেজ নম্বৰ 3 পেজ নম্বৰ 4 বা পেজ নম্বৰ 5 যেনেকুৱা ধৰণে নাম্বাৰিং কৰা হয় তেনেকুৱা ধৰণে সেই 5টা পেজত তোমালোকৰ কি থাকিব তোমালোকৰ কাৰণে তাই নিৰ্দিষ্ট ঠাই থাকিব আৰু সেই ঠাইখিনিৰ ভিতৰতে তোমালোকে কি কৰিব লাগিব তোমালোকৰ 45টা প্ৰশ্নৰ উত্তৰ তোমালোকে কৰিব লাগিব অংকৰ ক্ষেত্ৰত কিন্তু পৃথক হ'ব অংকৰ ক্ষেত্ৰত ৰুল টানা নাথাকিব গতিকে চোৱা ইয়াতে তোমালোকৰ ওপৰত থাকিব বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন বুলি পেজৰ নাম্বাৰটো থাকিব তাৰ পিছত ইয়াতে কি লিখিছে চাওক 5 পেজেছ অফ সেম অৰ্থাৎ এনেকুৱা ধৰণৰ পেজ তোমালোকৰ 5টা থাকিব ইয়াতে এটা পেজত তোমালোকৰ 10টাকে প্ৰশ্নৰ উত্তৰ কৰিব পাৰাৰ ঠাই থাকিব অৰ্থাৎ এটা পেজত কিমানটা প্ৰশ্ন উত্তৰ কৰিব পাৰিবা ইয়াত যে দেখিছা তোমালোকে 1 1 1 1 2 1 3 এনেকুৱা ধৰণে দেখিছা এনেকুৱা ধৰণে তোমাৰ 5 ৰ পৰা গৈ তোমালোকে কিমানলৈকে পাবা 10 লৈকে পাবা মই তোমালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিছো ইয়াতে চোৱা তোমালোকৰ লাষ্টত একেবাৰে কিমানলৈকে আছে 10 লৈকে আছে 10 লৈকে থাকিব অৰ্থাৎ এটা পেজত তোমালোকে 10টা প্ৰশ্ন উত্তৰ কৰিব পাৰিবা 5টা পেজ থাকিব তোমালোকৰ 5টা পেজত তোমালোকে 45টা প্ৰশ্নৰ উত্তৰ কৰিব পাৰিবা এতিয়া ইয়াতে চোৱা এই 1 আৰু 1 দিছে অৰ্থাৎ 1 নম্বৰ প্ৰশ্নৰ এইটো 1 নম্বৰ প্ৰশ্নটোৰ যি 20টা প্ৰশ্ন থাকিব বা 15টা প্ৰশ্ন থাকিব বা 25টা প্ৰশ্ন থাকিব তাৰ এইটো 1 নম্বৰ প্ৰশ্ন ইয়াতে তোমালোকৰ এই যিখিনি ঠাই আছে এই ঠাইখিনি তোমালোকে কি কৰিব লাগিব তোমালোকে তোমালোকৰ নম্বৰটো লিখিব লাগিব মানে প্ৰশ্ন উত্তৰটো কৰিব লাগিব আৰু তাৰ ইফালে মাৰ্ক এৱাৰ্ডেড অৰ্থাৎ যিজন ব্যক্তিয়ে তোমাৰ বহি চাব ইয়াতে তোমাৰ মাৰ্কটো দিব গতিকে এই কথাখিনি তোমালোকে ভালদৰে চাই লবা যে কি এই নিৰ্দিষ্ট ঠাইখিনিৰ ভিতৰতে তুমি কি কৰিব লাগিব প্ৰশ্নটো উত্তৰ শেষ কৰিব লাগিব কিবা কাৰণত ধৰা হল তোমালোকক খুদিছে অৰ্থনৈতিক ভূগোল কাক বোলে 1 নম্বৰীয়া প্ৰশ্ন এটা অৰ্থনৈতিক ভূগোল কাক বোলে বুলি কোৱাৰ লগে লগে তোমালোকে ধৰা হল কোনবাই হয়তো ভাবিছিল যে কি জিওগ্ৰাফিৰ প্ৰধান ভাগ দুটা এটা হৈছে
এই প্ৰাকৃতিক ভূগোল, এটা মানৱ ভূগোলৰ এটা ভাগ হৈছে অৰ্থনৈতিক ভূগোল। সেইবিলাক তোমালোকে লিখিবৰ কাৰণে নালাগে বা লিখিব ঠাই নাপাবও পাৰা, কিবা কাৰণত তুমি সৰু সৰুকৈ লিখিবও পাৰা। কিন্তু অৰ্থনৈতিক ভূগোল বুলি ক'লে এই ভূগোলৰ যিটো ভাগে সম্পদৰ উৎপাদন, বিতৰণ, বিনিয়োগ, উপভোগ আৰু এই যেনেকুৱা ধৰণৰ প্ৰশ্নটোৰ উত্তৰ আছিলে সেই কথাখিনি তোমালোকে লিখিলা 1 নম্বৰ পালা। বোলে কি আমাৰ চিপাহী বিদ্ৰোহ কেতিয়া হৈছিল? চিপাহী বিদ্ৰোহ 1857 চনত চিপাহী বিদ্ৰোহ হৈছিল, সেইটো লিখিলা। বোলে কি দাণ্ডী যাত্ৰা কেতিয়া হৈছিল? 1931 চনত হৈছিল, 30 চনত হৈছিল বা 35 চনত যি হয় লিখিলা। ভাৰতীয় আন্দোলন কেতিয়া হৈছিল? 1942 চনত, 43 চনত, যিটো উত্তৰ হয় সেই উত্তৰখিনি তোমালোকে বৰ ধুনীয়াকৈ লিখিবা। তোমালোকে শুদ্ধকৈ লিখিবা। ইয়াত তোমালোকে মানে প্ৰশ্নটো জানি উঠিহে লিখিবা। ধৰা হ'ল তুমি 1 নম্বৰ প্ৰশ্নটো পাৰা আৰু 19টা প্ৰশ্ন পাৰাই নাই, ঠিকে আছে, 1 নম্বৰ প্ৰশ্নটো উত্তৰ ঠাইত লিখা, বাকীখিনি ঠাইত তোমালোকে এৰি থৈ দিয়া। পৰীক্ষা শেষ হোৱাৰ আগমুহূৰ্তত কিবা কাৰণত মনত পৰি যাব পাৰে, তেতিয়া তোমালোকে লিখিবা। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক অবজেক্টিভ টাইপ কুৱেশ্যন অৰ্থাৎ MCQ আৰু ভেৰি শ্বৰ্ট এনচাৰৰ প্ৰশ্নবিলাক কেনেকুৱা ধৰণে কৰিব লাগিব বা প্ৰশ্নত নাম্বাৰ কেনেকুৱা ধৰণে দিব লাগে, নাম্বাৰটো কেনেকুৱা ধৰণে লিখিব লাগে, সেই কথাখিনি ক'লোঁ। নিশ্চয় তোমালোকৰ এই ভিডিঅ'টো তোমালোকক আগন্তুক যি তোমালোকৰ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব তাত অলপ হ'লেও সহায় কৰিব। ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ।